ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ ছেভেন ছাইন্সৰ চেপ্টাৰ ফৰটিন বিদ্যুৎ প্ৰৱাহ আৰু ইয়াৰ ক্ৰীড়া ইলেক্ট্ৰিক কেৰেণ্ট এণ্ড ইটছ ইফেক্ট এই চেপ্তাৰটিৰ কুৱেশ্যনৰ আনচাৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু প্ৰশ্ন উত্তৰকেইটা লিখি ল'বা তোমালোকে পাতটো দু তিনিবাৰ পঢ়িবা পাতটো ইজিয়েই হয় বেছি কমপ্লিকেটেড নহয় ঠিক আছে ত' দুই তিনিবাৰ পঢ়িবা মনোযোগ সহকাৰে তেতিয়াহ'লে তোমালোকে পাতটো বুজি পাবা আৰু যেতিয়া তুমাকে পাতটো বুজি পাবা তেতিয়া তোমালোকে প্ৰশ্নটোবিলাকো সহজতে বুজি পাবা ঠিক আছে ইয়াৰ পৰা তোমালোকৰ এক্সাৰচাইজ আৰম্ভ হৈছে অৰ্থাৎ অনুশীলনী আৰম্ভ হৈছে অ'কে আৰু ইয়াত গৈ শেষ হৈছে অৰ্থাৎ তোমালোকক তেৰটা কুৱেশ্যন দিছে অ'কে ত' বাৰাল আমি এক নম্বৰৰ কুৱেশ্যনটোৰ পৰা আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে বৈদ্যুতিক বৰ্তনিৰ নিমুক্ত উপাদানবোৰৰ চিহ্ন তোমাৰ টোকাবহীত আঁকা সংযোগী তাৰ বন্ধ অৱস্থাত থকা ছুইচ বাল্ব কোহ দি থোৱা অৱস্থাত থকা ছুইচ আৰু বেটেৰী ছাত্ৰ ছাত্ৰীসকল এই সংযোগী তাৰ ছুইচ বাল্ব কোহ বেটেৰী এইবিলাক হৈছে বৈদ্যুতিক বৰ্তনিৰ উপাদান এই উপাদানবোৰৰ চিহ্ন তোমালোকক তোমালোকক টোকাবহীত আঁকিবলৈ দিছে ঠিক আছে তো তোমালোকে উত্তৰ দি প্ৰথমে সংযোগী তাঁৰ চিহ্নটো কিবা সংযোগী তাৰক এনেকুৱা এটা সদৰৰেখাৰে বুজোৱা হয় ঠিক আছে তাৰপিছত হৈছে বন্দৱস্থাত থকা ছুইচ ছুইচ যেতিয়া এটা বন্দ অৱস্থাত থাকে তেতিয়া তাক এনেকুৱা চিহ্নৰে বা এনেকুৱা চিম্বলেৰে বুজোৱা হয় ঠিক আছে মানে ছুইচটো এনেকুৱা খোলা থাকে অ'কে নেক্সট আছে বাল্ব ঠিক আছে বাল্ব এটাক এনেকুৱা এটা চিম্বলেৰে বুজোৱা হয় চোৱা মই ইয়াত চিম্বলকেইটা দি দিছোঁ যাতে তোমালোকে যদি মোৰ হেণ্ডৰাইটিং ধৰিব নোৱাৰা তেতিয়াহ'লে যাতে ইয়াৰ পৰা চাইছে লিখি ল'ব পাৰা অ'কে তাৰপিছত হৈছে কোষ কোষ মানে চেল অ'কে ত' কোষক বুজাবৰ কাৰণে সেনেকুৱা এটা দীঘল ৰেখা ব্যৱহাৰ কৰা হয় আৰু এনেকুৱা এটা সৰু ৰেখা ব্যৱহাৰ কৰা হয় আই মিন চুটি ৰেখা ব্যৱহাৰ কৰা হয় ছুটি ৰেখাডালে বেটেৰীৰ নিগেটিভ টাৰ্মিনেলক বুজায় অৰ্থাৎ ঋণাত্মক মেৰুক বুজায় আৰু যিটো দীঘল ৰেখা সেই ৰেখাডালে বেটেৰীৰ পজিটিভ টাৰ্মিনেল অৰ্থাৎ ধনাত্মক মেৰুক বুজায় ঠিক আছে তাৰপিছত আছে দ্বিতীয় অৱস্থাত থকা ছুইচ বা অন অৱস্থাত থকা ছুইচ অ'কে ছুইচ যেতিয়া এটা অন অৱস্থাত থাকে তেতিয়া তাক এনেকুৱা এটা চিম্বলেৰে বুজোৱা হয় অ'কে ছুইচটো মানে যেতিয়া অন থাকে তেতিয়া চাৰ্কিটটো কমপ্লিট হৈ থাকে হয়নে ত' ইয়াত চোৱা ইয়াত মানে ৱেৰৰ মাজত কটা আছিলে হয়নে যেতিয়া ছুইচটো অন কৰি দিয়া হৈছে তেতিয়া মানে চাৰ্কিটটো কমপ্লিট হৈ গৈছে হয়নে তাৰপিছত হৈছে বেটেৰী বেটেৰীবিলাক হৈছে কোষ দুটা বা তাতোধিক কোষৰ কম্বিনেশ্যন বুলি ক'ব পাৰা দুটা বা তাৰোটি কোচ যেতিয়া এনেকুৱা ছিৰিজ কানেকশ্যনত লগ লাগি থাকে তেতিয়া আমি তাক বেটেৰী বুলি কওঁ অ'কে ছিৰিজ কানেকশ্যন মানে হৈছে এটা চেলৰ বা এটা কোষৰ নিগেটিভ মেৰুৰ সৈতে যেতিয়া বেলেগ এটা কোষৰ পজিটিভ মেৰু লগ লাগে তেতিয়া আমি তাক চিৰিজ কানেকশ্যন বুলি কওঁ ঠিক আছে তো তোমালোকে বেটেৰী এটা বুজাবৰ কাৰণে এনেকুৱা চিম্বল ব্যৱহাৰ কৰিবা ছ'ৰি এনেকুৱা অ'কে মই ইয়াতো দি দিছোঁ ইয়াৰ পৰা চাইও তোমালোকে লিখি ল'ব পাৰা এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে ফ'ৰ্টিন পইণ্ট টু ওৱান চিত্ৰত দেখুওৱা বৰ্তনীটো বুজাবলৈ এটা বৰ্তনী চিত্ৰ আঁকা ত' ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে বৈদ্যুতিক বৰ্তনিৰ উপাদানসমূহৰ চিহ্নৰ সৈতে পৰিচয় হ'লোঁ হয়নে তো এতিয়া আমি বৰ্তনী চিত্ৰ আঁকিব পাৰিম তোমালোক প্ৰথমে আকৌ চাই লওঁ যে বৈদ্যুতিক বৰ্তনীটো কেনেকুৱা চোৱা বৈদ্যুতিক বৰ্তুনিটোত এটা বাল্ব আছে সংযোগী তাঁৰ আছে ছুইচ আছে আৰু এটা চেল আছে অ'কে বা কোষ এটা আছে তো এই উপাদানসমূহক ব্যৱহাৰ কৰি যদি এটা বৰ্তনী চিত্ৰ অঁকা হয় তেতিয়াহ'লে বৰ্তনী চিত্ৰটো এনেকুৱা হ'ব তোমালোকে আগতে লিখি ল'বা যে প্ৰশ্নত দিয়া চিত্ৰৰ বৰ্তুনী চিত্ৰ হ'ল অ'কে এইখিনিৰ ওপৰত লিখি ল'বা এইখিনি লিখি এইদৰে লিখি দিবা এইটো হৈছে বাল্ব আৰু এইটো হৈছে চেল অ'কে বা কোষ আৰু এইটো হৈছে চুইচ তোমালোকে এইকেইটাৰ পজি মানে এতিয়া যিকোনো পজিশ্যনত লিখিব পাৰা তোমালোকে যদি ইচ্ছা কৰা তেতিয়াহ'লে বাল্বটো ইয়াতো লিখিব পাৰিবা আৰু তোমালোকে ছুইচটো ইয়াত নিলিখি ইয়াতো লিখিব পাৰা তোমালোকৰ ইচ্ছা মানে যিকোনো জেগাত লিখিব পাৰা ন' প্ৰব্লেম আৰু তোমালোকে ইয়াত চালে দেখা পাবা যে ছুইচটো খোলা অৱস্থাত আছে হয়নে ছুইচটো অফ হৈ আছে অ'কে ত' সেইকাৰণে ছুইচটো ইয়াত অফ অৱস্থাত লিখা হৈছে ঠিক আছে ত' এইদৰে তোমালোকে ধুনীয়াকৈ বৰ্তনী চিত্ৰটো লিখি ল'বা অ'কে ছাত্ৰ ছাত্ৰীসকল এতিয়া তিনি নম্বৰত চোৱা তোমালোকক তিনি নম্বৰত দিছে ফৰ্টিন পইণ্ট টু টু ছিক্টত দেখুওৱা চাৰিটা কোষ এখন বৰ্ডত আঠ খুৱাই লগোৱা হৈছে চাৰিটা কোষৰ বেটাৰী এটা সাজিবলৈ সিহঁতৰ প্ৰান্তবোৰ তাৰেৰে কেনেকৈ সংযোজিত হোৱা উচিত তাক দেখুৱাই ৰেখা অংকন কৰা তো ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক অলৰেডি ক'লোঁৱেই যে বেটেৰীত কোষবিলাক চিৰিজ কানেকশ্যনত লগ লাগি থাকে অৰ্থাৎ বেটেৰীত কোষবিলাক এটা কোহৰ নিগেটিভ মেৰুৰ সৈতে আন এটা কোষৰ পজিটিভ মেৰু লগ লাগি থাকে ঠিক আছে বেটেৰী মানে হৈছে কোহৰ সংমিশ্ৰণ য'ত কোহবিলাক চিৰিজ কানেকশ্যনত লগ লাগি থাকে ঠিক আছে ছিৰিজ কানেকশ্যনত লগ লাগি থাকে মানে কি মানে এটা কোষৰ পজিটিভ মেৰুৰ সৈতে আন এটা কোষৰ নিগেটিভ মেৰু লগ লাগি থাকে ঠিক আছে এটা এই যিটো কোষ আছে বা চেল আছে এই চেলটোৰ এইটো হৈছে পজিটিভ মেৰু আৰু এইটো হৈছে নিগেটিভ মেৰু এই চেলটোৰ এইটো হৈছে পজিটিভ মেৰু এইটো হৈছে নিগেটিভ মেৰু আৰু এইটো হৈছে এইটোৰ পজিটিভ মেৰু আৰু এইটো নিগেটিভ মেৰু এইটো পজিটিভ এইটো নিগেটিভ ঠিক আছে ত' এইটো নিগেটিভ হয়নে ত' নিগেটিভটো কোনটোৰ সৈতে লগ লগাব লাগিব পজিটিভটোৰ সৈতে লগ লগাব লাগিব আৰু ইফালে আছে নিগেটিভ এই নিগেটিভটো লাগিব এইটো পজিটিভটোৰ সৈতে হয়নে আৰু এইটো আছে নিগেটিভ এই নিগেটিভটো এইটো পজিটিভটোৰ সৈতে লগ লাগিব ঠিক আছে তো এইদৰে লগ লগাই বেটাৰী বনাব লাগিব অ'কে ত' তুমালোকে উত্তৰ দি লিখিবা যে তলত চাৰিটা কোষৰ দ্বাৰা তৈয়াৰ কৰা বেটাৰী চিত্ৰ দিয়া হ'ল অ'কে ত' চোৱা নিগেটিভটো গৈ পজিটিভটোৰ সৈতে লগ লাগিছে আৰু ইফালে নিগেটিভ এতিয়া চাৰি চোৱা তোমালোকক চাইট দিছে ফৰ্টিন পইণ্ট টু থ্ৰী চিত্ৰত দেখুওৱা বৰ্তনিত বাল্বটো জ্বলা নাই তুমি ইয়াৰ কাৰণ উলিয়াব পাৰিবানে বাল্বটো জ্বলাবলৈ বৰ্তনীটোৰ আৱশ্যকীয় সাল সলনি ঘটোৱা অকে এইটো হৈছে ফ'ৰ্টিন পইণ্ট টু থ্ৰী চিটৰ আৰু এই চিটটোত বাল্বটো গ্ল' কৰা নাই বুলি কৈছে বাল্বটো জ্বলা নাই বুলি কৈছে বাল্বটো কিয় জ্বলা নাই তোমালোকক সুধিছে আৰু কি কৰিলে বাল্বটো জ্বলিব অ'কে সেইটো তোমালোকক সুধিছে তো চোৱা ইয়াত দুটা চেল ব্যৱহাৰ কৰা হৈছে আৰু চেল দুটাক একেলগে লগ লগাই এটা বেটেৰী বনাবলৈ চেষ্টা কৰা হৈছে কিন্তু আমি জানো যে বেটেৰীত চেলবিলাক চিৰিজ কানেকশ্যনত লগ লাগি থাকে অৰ্থাৎ এটা চেলৰ পজিটিভ মেৰুৰ সৈতে আন এটা চেলৰ নিগেটিভ মেৰু লগ লাগি থাকে কিন্তু ইয়াত তেনেকুৱা হোৱা নাই ইয়াত চোৱা এইটো যিটো চেল এই চেলটোৰ পজিটিভ মেৰু সৈতে এই চেলটোৰ পজিটিভ মেৰু লগ লাগি আছে গতিকে এইটো এটা বেটাৰীয়ে হোৱা নাই সেইকাৰণে বাল্বটো গ্ল' কৰা নাই ত' বাল্বটো গ্ল' কৰাবৰ কাৰণে বাল্বটোক জ্বলাবৰ কাৰণে কি কৰিব লাগিব ইয়াৰ পৰা এটা চেল উঠাই চেলটোক ঘূৰাই দিব লাগিব ঘূৰাই দিলে কি হ'ব এটা ইণ্ড বা এটা আই মিন নিগেটিভ মেৰুটো ইফালে আহি যাব আৰু পজিটিভ মেৰুটো সিফালে যাবগৈ ঠিক আছে তেতিয়া এইটো এটা বেটেৰী হৈ যাব আৰু বাল্বটো গ্ল' কৰা আৰম্ভ কৰি দিব ঠিক আছে তো তুমালৈকে উত্তৰ দি এইদৰে লিখিবা যে সমস্যাটো হ'ল বৰ্তনীটোত ব্যৱহাৰ কৰা বেটেৰীৰ এটা কোষৰ দনাত্মক মেৰু আনটো কোষৰ দনাত্মক মেৰুৰ লগত সংযোগ হৈ আছে বাল্বটো জ্বলাবলৈ এটা কোষৰ দনাত্মক মেৰু আনটো কোষৰ ঋণাত্মক মেৰুৰ লগত সংযোগ কৰিব লাগিব তলত শুদ্ধ সংযোগ দেখুওৱা হ'ল অ'কে তলত শুদ্ধ সংযোগ দেখুৱাই এটা চিত্ৰ অঁকা হৈছে তোমালোকে এইদৰে চিটো ৰাখি দিবা এইটো হৈছে বাল্ব অ'কে আৰু এইটো হৈছে ছুইচ আৰু এই দুটা হৈছে চেল ইয়াত ছ ইয়াতো এটা মিষ্টেক হৈ আছে তোমালোকে এই যিটো ছাইন আছে পজিটিভ চাইন এইটোক নিগেটিভ বনাই দিবা আৰু এই নিগেটিভ চাইনটোক পজিটিভ বনাই দিবা বাকী একো সমস্যা নাই ঠিক আছে আৰু তোমালোকে এনেকৈ বাল্বটোক গ্ল' কৰাই দিবা ঠিক আছে অ'কে তোমালোকক পাঁচ নম্বৰত দিছে বিদ্যুৎ প্ৰৱাহৰ যিকোনো দুটা ক্ৰীড়াৰ নাম লিখা ত' তুমি লিখিবা বিদ্যুৎ প্ৰৱাহৰ দুটা ক্ৰীড়াৰ নাম হ'ল এদি লিখিবা তাপীয় ক্ৰীড়া আৰু বিদি লিখিবা চুম্বকীয় ক্ৰীড়া অ'কে কোনো এটা তাঁৰ মাজেৰে যেতিয়া বিদ্যুৎ পাৰ হয় তেতিয়া সেই তাঁৰটোত থকা ৰেজিষ্টেনৰ বাবে তাৰটো গৰম হৈ যায় ইয়াকে বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰীড়া বুলি কোৱা হয় বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰীড়া ব্যৱহাৰ কৰি বহুত বস্তু বনোৱা হয় উদাহৰণস্বৰূপে ইস্ত্ৰি হিটাৰ অ'কে মানে বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াৰ বহুত ব্যৱহাৰ আছে তাৰপিছতে বিদ্যুৎ প্ৰৱাহৰ চুম্বকীয় ক্ৰিয়া বিদ্যুৎ প্ৰৱাহৰ চুম্বকীয় ক্ৰিয়াক ব্যৱহাৰ কৰি ফেন বনোৱা হয় বৈদ্যুতিক মটৰ বনোৱা হয় আৰু বহুত বস্তু বনোৱা হয় অ'কে চুম্বক বনোৱা হয় অ'কে তোমালোকে এইবিলাকৰ বিষয়ে ডিটেইলত জানিবৰ কাৰণে চেপ্তাৰটো ভালদৰে পঢ়িবা ঠিক আছে এতিয়া ছয় নম্বৰত চোৱা তোমালোকক ছয় নম্বৰত দিছে এডাল তাঁৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'লে তাঁৰডালৰ নিকটৱৰ্তী চুম্বক সলা এডাল উত্তৰ দক্ষিণ অৱস্থানৰ পৰা বিক্ষেপিত হয় প্ৰেক্ষা কৰা ত' ছাত্ৰ ছাত্ৰীসকল যেতিয়া এটা তাঁৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হয় তেতিয়া সেই তাঁৰডাল চুম্বকলৈ সলনি হৈ যায় আৰু এইটোৱেই হৈছে বিদ্যুৎ প্ৰৱাহৰ চুম্বকীয় ক্ৰিয়া ঠিক আছে তো চুম্বকলৈ সলনি হোৱা তাঁৰৰ ওচৰত থকা চুম্বক সলাইটাক চুম্বকেতো আকৰ্ষণ কৰিবই বা বিকৰ্ষণ কৰিবই হয়নে এইটো হৈছে চুম্বকৰ দৰ্ম অ'কে ত' যেতিয়া চুম্বকলৈ ৰূপান্তৰিত হোৱা তাঁৰ ওচৰত এটা চুম্বক শলা নিয়া হয় তেতিয়া সেই চুম্বক শলাটো তাৰ উত্তৰ দক্ষিণ অৱস্থানৰ পৰা বিক্ষিপিত হয় মানে লৰচৰ কৰে বেচিকেলি অ'কে তো তুমিলৈকে উত্তৰ দি লিখিবা যে এডাল তাঁৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'লে তাঁৰডালৰ চাৰিওফালে এখন চুম্বক ক্ষেত্ৰ উৎপন্ন হয় বেচিকেলি তাঁৰডালেই চুম্বকলৈ ৰূপান্তৰিত হৈ যায় আৰু চুম্বকটো চুম্বক ক্ষেত্ৰ থাকেই মেগনেটিক ফিল্ড থাকেই হয়নে এই চুম্বক ক্ষেত্ৰই চুম্বকশলাৰ চুম্বক ক্ষেত্ৰৰ লগত কৰা আন্তঃক্ৰিয়াৰ ফলত চুম্বকশলাডাল উত্তৰ দক্ষিণ অৱস্থানৰ পৰা বিক্ষেপিত হয় ঠিক আছে তো এইদৰে তোমালোকে উত্তৰটো লিখি ল'বা এতিয়া হাতত চোৱা তোমালোকক হাতত দিছে ফ'ৰ্টিন পইণ্ট টু ফ'ৰ চিত্ৰত দেখুওৱা বৰ্তনিত ছুইচটো জপালে চুম্বকলাৰ বিক্ষেপণ গঠিবনে ইয়াত তোমালোকক কৈছে যে এই চিত্ৰত যদি এই ছুইচটো জপাই দিয়া হয় বা এই ছুইচটো যদি অন কৰি দিয়া হয় তেতিয়াহ'লে এই কম্পাছটোত থকা চুম্বকলাৰ বিক্ষেপণ গঠিব নে নাই তোমালোকক সুধিছে ঠিক আছে যদি এই তাঁৰ মাজেদি বিদ্যুৎ পাৰ হয় তেতিয়াহ'লে তাঁৰডাল চুম্বকলৈ সলনি হৈ যাব আৰু এই কম্পাছৰ ভিতৰত থকা যিটো নিদল সেইটো এটা চুম্বকৰ হয় হয়নে গতিকে আমি জানো যে চুম্বকে কি কৰে চুম্বকক আকৰ্ষণ কৰে বা বিকৰ্ষণ কৰে তো যদি ইয়াৰ মাজেৰে বিদ্যুৎ পাৰ হয় এই ৱায়াৰটোৰ মাজেৰে বা তাঁতটোৰ মাজেৰে যদি বিদ্যুৎ পাৰ হয় তেতিয়াহ'লে চুম্বকশলাৰ বিক্ষেপণ ঘটিব কিন্তু এই তাঁতটোৰ মাজেৰে বিদ্যুৎ পাৰ হ'বৰ কাৰণে বিদ্যুতৰটো কিবা এটা উৎস থাকিব লাগিব হয়নে কিন্তু তোমালোকে যদি ইয়াত লক্ষ্য কৰা তেতিয়াহ'লে দেখিবা যে ইয়াত কোনো ধৰণৰ চেল নাই বা ইয়াত কোনো ধৰণৰ বেটাৰীও নাই গতিকে এই ৱায়াৰটোৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব নোৱাৰিব আৰু ৱায়াৰটোৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব নোৱাৰিলে চুম্বকলাৰ আই মিন এই কম্পাছৰ ভিতৰত থকা চুম্বকলাৰ কোনো ধৰণৰ বিক্ষেপণ নগটে অ'কে ত' তোমালোকে উত্তৰ দি লিখিবা যে চুম্বখলাৰ বিক্ষেপণ নগটে কাৰণ বৰ্তনীৰ ছুইচটো অন কৰিলেও তাৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ নহয় যিহেতু বৰ্তনিত কোনো বিদ্যুৎ কো সংযোগ

কোষৰ সাংকেতিক চিহ্নৰ দীঘল ৰেখাডালে ইয়াৰ দেশ প্ৰান্ত নিৰ্দেশ কৰে মই তোমালোকক অলৰেডি ক'লোৱেই যে বৈদ্যুতিক কোষ এটাৰ যিটো দীঘল ৰেখা সেই দীঘল ৰেখাডালে কোষডালৰ দনাত্মক মেৰুক নিৰ্দেশ কৰে হয়নে গতিকে তোমালোকে উত্তৰ দি লিখিবা যে কোষৰ সাংকেতিক চিহ্নৰ দীঘল ৰেখাডালে ইয়াৰ দন দনাত্মক প্ৰান্ত নিৰ্দেশ কৰে ঠিক আছে তাৰপিছত তোমালোকক বিদ দিছে যে দুটা বা তাতোধিক বিদ্যুৎ কোষৰ সংযোজনক ডেজ বোলে তো এইটোতো একেবাৰে যি হয় আমি বহুতবাৰ পায়েই আহিছোঁ মানে দুটা বা তাতোধিক বিদ্যুৎ কোষৰ সংযোজনক বেটাৰী বুলি কোৱা হয় ঠিক আছে তোমালোকে খেলটাইত লিখিবা বেটেৰী অ'কে তাৰপিছত তোমালোকক চিট দিছে যে কোঠালি উত্তাপকৰ মাজেৰে প্ৰৱাস চালিত কৰিলে ই ডেজ হয় কোঠালি উত্তাপকৰ মাজেৰে প্ৰৱাস চালিত কৰিলে ই হট এণ্ড ৰেড হৈ যায় অ'কে ত' তোমালোকে খেলটাইত লিখিবা লোহিত তপ্ত লোহিত মানে ৰঙা বুজাইছে তপ্ত মানে গৰম বজাইছে অ'কে ত' যদি লিখিবা কোঠালি উত্তাপকৰ মাজেৰে প্ৰৱাস চালিত কৰিলে ই লোহিত তপ্ত হয় অ'কে তাৰপিছত তোমালোকক দি দিছে যে বিদ্যুৎ প্ৰৱাস হৈ তাপ উৎপন্ন হোৱা প্ৰক্ৰিয়াৰ ওপৰত বৃত্তি কৰি তৈয়াৰ কৰা সুৰক্ষা ব্যৱস্থাটোক ডেইজ বোলে ত' উত্তৰ তুমালৈকে লিখিবা যে বিদ্যুৎ প্ৰৱাস হৈ তাপ উৎপন্ন হোৱা ক্ৰীড়াৰ ওপৰত বৃদ্ধি কৰি তৈয়াৰ কৰা সুৰক্ষা ব্যৱস্থাটো ফিউজ বোলে অ'কে মানে গড়ত থকা যিবিলাক দামী দামী বস্তু আছে যেনে ফ্ৰিজ টিভি এইবিলাকক সুৰক্ষিত ৰাখিবৰ কাৰণে সুৰক্ষা কৰি ৰাখিবৰ কাৰণে ফিউজ ব্যৱহাৰ কৰা হয় ফিউজত যি তাঁৰ ব্যৱহাৰ কৰা হয় সেই তাঁৰ গণনাংক কম ঠিক আছে যেতিয়া আমাৰ গড়ত অতিৰিক্ত কাৰেণ্ট প্ৰৱেশ কৰিব বিচাৰে তেতিয়া সেই ফিউজৰ যিটো তাঁৰ সেই তাঁৰ মাজেৰে পাৰ হৈ যাব লাগে আৰু ফিউজৰ তাঁৰ যদি অতিৰিক্ত গৰম হৈ যায় তেতিয়াহ'লে গলি যায় আৰু গলি গৈ চাৰ্কিটটো ব্ৰেক কৰি দিয়ে যাৰ ফলস্বৰূপে আমাৰ গঁৰত অতিৰিক্ত কাৰেণ্ট আহিব নোৱাৰে যিহেতু চাৰ্কিটটো ব্ৰেক হৈ যায় হয়নে তো সেইকাৰণে অতিৰিক্ত কাৰেণ্ট আহিব নোৱাৰে যাৰ ফলস্বৰূপে আমাৰ গঁড়ত থকা দামী দামী বস্তুবিলাক সুৰক্ষিত হৈ থাকে ঠিক আছে ত' তোমালোকে ফিউজ বুলি লিখিবা খালী ঠাইত এতিয়া ন নম্বৰত চোৱা তোমালোকক ন নম্বৰত দিছে তলৰ উক্তিবোৰ ভুল হ'লে ভুলত আৰু শুদ্ধ হ'লে শুদ্ধত চিন দিয়া ত' বেচিকেলি তোমালোকক শুদ্ধ শুদ্ধ নিৰ্ণয় কৰিবলৈ দিছে ঠিক আছে তো এড চোৱা এড দিছে দুটা কোষৰ এটা বেটেৰী সাজিবলৈ এটা কোষৰ ঋণাত্মক প্ৰান্ত আনটো কোষৰ ঋণাত্মক প্ৰান্তৰ লগত সংযোগ কৰিব লাগে এইটো কি হ'ব এইটো ভুল হ'ব হয়নে কাৰণ আমি জানো যে বেটেৰী কোহবিলাক চিৰিজ কানেকশ্যনত লগ লাগি থাকে তাৰ মানে এটা যদি ঋণাত্মক প্ৰান্ত হয় তেতিয়াহ'লে আনটো হ'ব লাগিব ধনাত্মক প্ৰান্ত হয়নে মানে এটা চেলৰ বা এটা কোষৰ ঋণাত্মক প্ৰান্তৰ সৈতে আন এটা কোষৰ বা চেলৰ ধনাত্মক প্ৰান্ত লগ লাগিব লাগিব হয়নে গতিকে এইটো হ'ব ভুল তোমালোকে ভুলত চিন দিবা বা উত্তৰ দি ভুল বুলি লিখি দিবা ঠিক আছে তাৰপিছত তোমালোকক বিদ দিছে যে ফিউজৰ মাজেৰে প্ৰবাহিত বিদ্যুৎ মাত্ৰাধিক হ'লে ফিউজ তাৰ গলি গৈ ছিগি যায় য়েছ দিছ ইজ কাৰেক্ট কাৰণ ফিউজত যিটো তাঁৰ ব্যৱহাৰ কৰা হয় সেই তাঁৰটোৰ গলনাংক কম হয় আৰু যেতিয়া গলনাংক কম থকা কিবা তাঁৰৰ মাজেৰে বিদ্যুৎ মাত্ৰাধিক বিদ্যুৎ পাৰ হয় তেতিয়াহ'লে সেইটো অতিৰিক্ত গৰম হৈ যায় আৰু গৰম হৈ গলি যায় গতিকে সেইটো শুদ্ধ হ'ব তোমালোকে উত্তৰ দি শুদ্ধ বুলি লিখি দিবা তাৰপিছত চিট দিছে যে বিদ্যুৎ চুম্বকে লোহাৰ টুকুৰা এটাক আকৰ্ষণ নকৰে বিদ্যুৎ চুম্বক চুম্বকেই হয় আৰু চুম্বকেতু লোহাক আকৰ্ষণ কৰিবই হয়নে কাৰণ লোহা কি হয় লোহা চুম্বকীয় পদাৰ্থ হয়নে চুম্বকেতু চুম্বকীয় পদাৰ্থক আকৰ্ষণ কৰিবই গতিকে এইটো কি হ'ব এইটো হ'ব ভুল যদি আকৰ্ষণ কৰে বুলি দিলেহেঁতেন তেতিয়া শুদ্ধ হ'লেহেঁতেন নকৰে বুলি দিছে গতিকে হ'ব ভুল অ'কে তোমালোকে উত্তৰ দি ভুল বুলি লিখি দিবা তাৰপিছত তোমালোকক দিছে যে বৈদ্যুতিক ঘণ্টাত এটুকুৰা বিদ্যুৎ চুম্বক থাকেই য়েছ এইটো শুদ্ধ বৈদ্যুতিক ঘণ্টাত এটুকুৰা বিদ্যুৎ চুম্বক থাকে অ'কে এইটো শুদ্ধ হ'ব তোমালোকে উত্তৰ দি শুদ্ধ বুলি লিখি দিবা এতিয়া দহত চোৱা তোমালোকক দহত দিছে এটা আৱৰ্জনা ষ্ট'ভৰ পৰা প্লাষ্টিকৰ মোনামবোৰ পৃথক কৰিবলৈ বিদ্যুৎ চুম্বক ব্যৱহাৰ কাৰ্যকৰী হ'ব বুলি তুমি ভাবানে ব্যাখ্যা কৰা কেতিয়াও কাৰ্যকৰী নহ'ব কাৰণ প্লাষ্টিক হৈছে এটা অচম্বকীয় পদাৰ্থ আৰু অচম্বকীয় পদাৰ্থক চুম্বকে আকৰ্ষণ নকৰে ঠিক আছে যিহেতু প্লাষ্টিকক চুম্বকে আকৰ্ষণেই নকৰে গতিকে আৱৰ্জনা ষ্ট'ভৰ পৰা প্লাষ্টিকৰ মোনামবোৰ চুম্বকে কেনেকৈ পৃথক কৰিব হয়নে গতিকে এইটো সম্ভৱেই নহয় গতিকে তোমালোকে উত্তৰ দি লিখিবা যে এটা সাৱধানৰ ষ্ট'ৰৰ পৰা প্লাষ্টিকৰ মোনাবোৰ পৃথক কৰিবলৈ বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰিব নোৱাৰি চুম্বকৰ যি দৰ্ম থাকে বিদ্যুৎ চুম্বকৰ চেম দৰ্মই থাকে অ'কে গতিকে বিদ্যুৎ চুম্বক আৰু নৰ্মেল চুম্বক ইয়াৰ মাজত কোনো ধৰণৰ পাৰ্থক্য নাই নৰ্মেল চুম্বকে যি কৰিব পাৰে বিদ্যুৎ চুম্বকে ছেইম কাম কৰিব পাৰে অ'কে তো গতিকে তোমালোকে সেইদৰে লিখিবা তাৰপিছত লিখিবা কাৰণ বিদ্যুৎ চুম্বকে মাত্ৰ চুম্বকীয় পদাৰ্থবোৰকহে আকৰ্ষণ কৰে যিহেতু প্লাষ্টিক বেগবোৰ অচম্বকীয় পদাৰ্থ হওক গতিকে এইবোৰক বিদ্যুৎ চম্বকে আকৰ্ষণ নকৰে ঠিক আছে তই এইদৰে তোমালোকৰ উত্তৰটো ধুনীয়াকৈ লিখি ল'বা এতিয়া এঘাৰত চোৱা তোমালোকক এঘাৰত দিছে যে এজন বিজুলী মিস্ত্ৰীয়ে তোমালোকৰ ঘৰত কিবা মেৰামতিৰ কাম কৰি আছে এটুকুৰা তাৰেৰে তেওঁ ফিউজটো সলাব খুজিছে তুমি সন্মত হ'বানে তোমাৰ প্ৰতিক্ৰিয়াৰ কাৰণ ব্যাখ্যা কৰা তো চোৱা ফিউজৰ যিটো তাঁৰ সেই তাঁৰটোৰ গলনাংশ বহুত কম বেছি টাব পালে সেই তাঁতটো গলি গৈ চাৰ্কিটটো ব্ৰেক কৰি দিয়ে যাৰ ফলস্বৰূপে আমাৰ গড়ৰ যিবিলাক দামী দামী সঁজুলি সেইবিলাক সুৰক্ষিত হৈ থাকে কিন্তু সেই ফিউজৰ তাঁৰৰ সলনি যদি এটা নৰ্মেল তাঁৰ ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে সেই তাঁৰটো গৰম হ'লেও নগ'লে কাৰণ নৰ্মেল তাঁৰ গলনাংক বহুত বেছি যদি ফিউজৰ তাঁৰ সলাই যদি এটা নৰ্মেল নৰ্মেল তাঁৰ ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে সেই ফিউজটো আৰু ফিউজেই নাথাকে অ'কে যদি গঁৰত ফিউজেই নাথাকে তেতিয়াহ'লে অতিৰিক্ত কাৰেণ্টটো গঁৰত আহিব আৰু অতিৰিক্ত কাৰণ ঘৰত আহিলে ইউন' জুই জ্বলি যোৱাৰো সম্ভাৱনা আছে আৰু ইয়াৰ উপৰিও যিবিলাক দামী দামী সঁজুলি আছে অ'কে ফ্ৰিজ ফেন অ'কে টিভি এইবিলাক মানে নষ্ট হোৱাৰ বা ডেমেজ হোৱাৰ চাঞ্চ থাকে অ'কে ত' তোমালোকে উত্তৰ দি লিখিবা যে মই সন্মত নহওঁ কাৰণ ইলেক্ট্ৰিক ফিউজ এবিধ বিশেষ দাঁতৰে তৈয়াৰী অতিৰিক্ত বিদ্যুৎ চালিত হ'লে ই উত্থাপিত হৈ গলি ছিগি যায় আৰু গৰুৱা বৈদ্যুতিক সমঞ্জামবোৰ নষ্ট হৈ নাযায় যদি এটুকুৰা তাৰেৰে ফিউজ বনাই দিয়া হয় তেন্তে বেছি পৰিমাণৰ বিদ্যুৎ তাৰ মাজেৰে প্ৰবাহিত হ'লেও ফিউজডাল গলি ছিগি নাযায় ফলত গড়ৰ বৈদ্যুতিক আহিলাবোৰ নষ্ট হৈ যায় অকে ছাত্ৰ ছাত্ৰীসকল টোৱেদৰে তোমালোকে উত্তৰটো লিখি ল'বা একেবাৰে ইজিকৈ লিখিছোঁ হয়নে গতিকে তোমালোকে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে লাইক কৰি দিয়া এটা এতিয়া বাৰত চোৱা বাৰত দিছে ফ'ৰটিন পইণ্ট ফ'ৰ চিত্ৰত দেখুওৱাৰ দৰে এটা কো সুৰক্ষা সঁজুলি এটা ছুইচ আৰু এটা বাল্ব ব্যৱহাৰ কৰি জুবেদাই বৰ্তনী এটা সাজিলে তাৰপিছত তাই ছুইচ দিয়া শব্দেও বাল্বটো নজ্বলিল বৰ্তনিৰ সাম্ভাব্য বুলবোৰ নিৰ্ণয় কৰাত জুবেদাক সহায় কৰা ঠিক আছে তো জুবেদা নামৰ ছোৱালী এজনীয়ে কি কৰিছে এটা বৈদ্যুতিক বৰ্তনী বনাইছে কিন্তু বৈদ্যুতিক বৰ্তনীটো বনোৱাৰ পিছত তাই ছুইচটো দিয়া সত্বেও বাল্বটো জ্বলা নাই বাল্বটো কি কি কাৰণত নজ্বলিব পাৰে সেই কাৰণবিলাক তোমালোকক লিখিবলৈ দিছে ঠিক আছে তো অত্যদি এইদৰে লিখিবা যে বিদ্যুৎ কোষ বা বেটেৰী সংযোগ কৰিবলৈ পাহৰিব পাৰে বিদ্যুৎ কোষৰ সংযোগ ভুল হ'ব পাৰে বা বিদ্যুৎ কোষ ডেমেজ হ'ব পাৰে তেনেকৈ লিখিব পাৰা বাল্বটো ফিউজ হ'ব পাৰে তাৰ সংযোগস্থল দিলা হব ঠিক আছে এই সম্ভাব্য কেটে কারণে বাল্বটো জ্বলা নাই এতে তেরত চা তোমালোকক টেরত দিছে ফোরটিন পয়েন্ট টু ফোর চিত্র দেখা বর্তনীত এই চিত্রটির কথা কৈছে এই বর্তনীত সুইচটু অফ অবস্থা থাকিলে বাল্ব জ্বলি উঠিবনে যদি এই সুইচটা এনেকা অফ অবস্থাতে থাকে হলে বাল্বটো জ্বলি উঠিবনে নাই তোমাদের সুধিছে ওকে ত' আমি জানো যে বিদ্যুৎ বেটাৰী দনাত্মক মেৰুৰ পৰা ওলাই ঋণাত্মক মেৰুলৈ প্ৰৱেশ কৰে অ'কে অৰ্থাৎ বিদ্যুতৰ দিশ হৈছে পজিটিভ টু নিগেটিভ ঠিক আছে ত' তাৰমানে কি তাৰমানে বেটেৰীত এটা প পটেঞ্চিয়েল ডিফাৰেঞ্চ থাকে সেই পটেঞ্চিয়েল ডিফাৰেঞ্চৰ কাৰণেই বেটাৰীৰ পৰা বিদ্যুৎ ওলাই পজিটিভ টাৰ্মিনেলৰ পৰা ওলাই নিগেটিভ টাৰ্মিনেলৰ গতি কৰে আইমিন বেটেৰীত গৈ প্ৰৱেশ কৰে যদি কিবা কাৰণত চাৰ্কিটো ব্ৰেক হৈ থাকে যদি বেটেৰী এটা প্ৰান্তৰ সৈতে আন আন এটা প্ৰান্তত যদি কানেকশ্যন নাথাকে তেতিয়াহ'লে বিদ্যুতে পাৰ নহ'ব আৰু বিদ্যুৎ পাৰ নহ'লে এই বাল্ববিলাক কোনো এটাই কোনো এটাও জ্বলি নুঠে ঠিক আছে ছ' তোমালোকে লিখিবা যে ছুইচটোৰ অপ অৱস্থাত বাল্ব জ্বলি নুঠে তাৰপিছত চোৱা ইয়াত দিছে যে ছুইচটো অন কৰিলে কি ক্ৰমত এ বি আৰু চি বাল্বটো জ্বলিব বেচিকেলি প্ৰথমে এই চি বাল্বটো জ্বলিব তাৰপিছত বি বাল্বটো জ্বলিব আৰু তাৰপিছত এ বাল্বটো জ্বলিব কিন্তু ইমানেই কম সময়ৰ ভিতৰত জ্বলিব আমি ক'বই নোৱাৰিম যে কোনটো বাল্ব আগতে জ্বলি আছে ঠিক আছে তো তোমালোকে উত্তৰ দি লিখিবা যে ছুইচ অন কৰিলে গোটেইকেইটা বাল্ব একেলগে জ্বলি উঠিব অ'কে তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালা তোমালোকে মোক কমেণ্ট কৰি জনাবা তোমালোকৰ কমেণ্টৰে মোক মটিভেট কৰে ঠিক আছে গতিকে তোমালোকে পজিটিভ পজিটিভ কমেণ্ট কৰিবা আৰু যদি কিবা তোমালোকৰ ইউ ন' যদি ভিতৰুৱা প্ৰশ্নৰ প্ৰয়োজন হয় তেতিয়াহ'লে তোমালোকে মোক কমেণ্ট খুড়ি জনাবা সেই প্ৰশ্নবিলাকৰ উত্তৰ লিখি মই তোমালোকক দি দিম ঠিক আছে তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ